হাই ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। আপোনালোকে সকলোৱে গম পাইছে বৰ্তমান বানপানী আৰু কৰোণাই মানুহক মানে বহুত দিগদাৰ কৰি আছে। তো মধ্যবিত্ত আৰু যিবিলাক বহুত দুখীয়া আৰু তেওঁলোকৰ কেনেকুৱা হৈছে আপোনালোকে গম পাইছে টিভি নিউজ বা ইউটিউবতো বহুতে আজিকালি লাইভ লাইভ মানে আহি কিনেও পইচা তুলিছে। কিন্তু মই এইটো সেনেকুৱা কৰিব নোৱাৰোঁ, কাৰণ মোৰ এইটো সৰু চেনেল হয় আৰু এজন মানে আমাৰ ওচৰৰে ডাঙৰ ইউটিউবাৰ আছে, আপোনালোকে সকলোৱে চিনি পায়, মোৰ মিক্স আছামিজ। দাদাজনেও মোক ক'লে যে তুমিও সেইটো মোৰ লগতে কৰিব পাৰিবা। সেই মই ভাবিলোঁ কি মোৰ যিখিনি ছাবস্ক্ৰাইব আছে তেওঁলোকক কৈ দিওঁ আপোনালোকে কেনেকৈ অসমৰ মানুহখিনিক সহায় কৰিব পাৰিব, বানপানীৰ পৰা তেওঁলোকক উদ্ধাৰ কৰিব পাৰিব। মানে কি তেওঁলোকৰ ঘৰ চৰ উঠি গৈছে, তেওঁলোকে খাব পোৱা নাই ভালকৈ, গৰু চৰু মানে সকলো উঠি গৈছে, তেওঁলোক কিমান লোকচান আছে তেওঁলোকে ভাবি চাওকচোন। সেইবাবে আপোনালোকে যদি যিখিনি পাৰে আপোনালোকে 20 টকা 30 টকা 100 টকা 500 টকা যিখিনি পাৰে আপোনালোকে দিবলৈ পাৰিব। ইয়াত এখন ফটো আহি আছে মোৰ মিক্স আছামিজ চেনেলটোৰ, তাতে গুগল পে'ত আপোনালোকে দিব পাৰে, যিটো নাম্বাৰ আহি আছে সেই গুগল পে' নাম্বাৰটোতো আপোনালোকে মানে পইচাটো দি দিব পাৰে। আৰু নহ'লে বা অহাকালি মানে 24 তাৰিখে গধূলি 7:30 বজাত তেওঁ লাইভ আহিব ময়ূৰ মিক্স আছামিজ চেনেল। মই ডেস্ক্ৰিপশ্যনত লিংকটো দিয়া থাকিব, আপোনালোকে যদি কোনোবাই চোৱা নাই চাই ল'ব। তাতে অহাকালি 7:30 বজাত মানে লাইভ আহিব আৰু সেই লাইভটোত আপোনালোকে পইচা দিব পাৰিব। আৰু যদি কোনোবাই লাইভত পইচা দিব নোৱাৰে, বহুতে নোৱাৰে লাইভত পইচা দিব নাজানে, তেওঁলোকে কি কৰিব পাৰিব, আপোনালোকে গুগল পে' বা ফোনপে'ৰ দ্বাৰাও এই যিটো নাম্বাৰটো আহি আছে মই আৰু একবাৰ স্ক্ৰীণত দেখাই দিছোঁ, সেই নাম্বাৰটোত আপোনালোকে দি দিব পাৰিব। আপোনালোকে যিমান টকা দিয়ে কিবা যিমান মোৰ ইউটিউব চেনেলটোত 1000 ছাবস্ক্ৰাইব ধৰিলে 1000টাই মানুহে আপোনালোকে 10 টকাকৈ বা 20 টকাকৈ যিখিনিকে দিয়ে, 100 টকাৰ কোনোবাই 500 টকাকৈ দিব পাৰে, কোনোবাই 1000 টকাকৈ দিব পাৰে, আপোনালোকৰ নিজৰ সক্ষমলৈ আপুনি যিখিনি দিব পাৰে তো বহুত বহুত পইচা সোমাব এই চেনেলটোৰ পৰাও। যদি অলপমান আহে আৰু এনেকৈ যদি আহি আহি বহুতখিনি হয় অলপ হ'লেও সহায় পাব মানুহবিলাকে। আৰু আজি আমাৰ ঘৰত ময়ূৰ মিক্স আছামিজ চেনেলৰ ময়ূৰদা আহিছিলে আৰু তেওঁক মানে মই ক'ব দিলোঁ যে কেনেকৈ কি কৰিব, বহুতে নাজানেতো কেনেকৈ পইচা পে কৰিব। চ' সেই ক্লিপটো আপোনালোকে চাই লওক কেনেকৈ কি আপোনালোকে মানে সম্পূৰ্ণ একদম দৃশ্যটো মানে সেই আৰু ক্লিপটো চাই লওক। আৰু মানে কি যিসকলে পইচা দিয়ে তেওঁলোকৰ এটা বেলেগকৈ ক্লিপ ল'ব, মানে এটা বেলেগকৈ ভিডিঅ' তেওঁলোকৰ নামটো আৰু কিমান টকা বৰঙণি দিছে সকলোখিনি এটা বেলেগকৈ ভিডিঅ'ত ময়ূৰ মিক্স আছামিজ চেনেল আপোনালোকে দেখিবলৈ পাব। চ' সকলোৱে অলপ হ'লেও সহায় কৰিব আৰু আমিও নিজাববীয়াকৈ যিখিনি পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিম, কাৰণ অসমৰে মানুহ সহায় কৰক নে কি। আপোনালোকে চাই আছে থিতিমান কলিতাৰ ইউটিউব চেনেল আৰু অহাকালি 24 তাৰিখে সন্ধিয়া ঠিক 7:30 বজাত ময়ূৰ মিক্স আছামিজ ইউটিউব চেনেলৰ তৰফৰ পৰা মই লাইভ আহিম। আৰু যিবিলাক ব্যক্তি যিবিলাক পৰিয়াল বানত মানে যথেষ্ট হাত মানে আক্ৰান্ত মানে বিধ্বস্ত হৈছে, তেখেতসকলৰ পশুধন লগতে কৃষিভূমি বিনষ্ট হৈছে, তেখেতসকলক কিবা অকণমান সহায় কৰিবলৈ মই লাইভ আহিম। মোৰ ব্যক্তিগতভাৱে মই যিখিনি পাৰোঁ সহায় কৰিম, গতিকে আপোনালোকেও যদি সহায় কৰিব বিচাৰে, যদি কিবা আংশিক পৰিমাণৰ কিবা দান কিবা বৰঙণি দিব বিচাৰে আপোনালোকে দিব পাৰিব ছুপাৰ চেটৰ সহায়ত। লগতে মোৰ যিটো গুগল পে' নাম্বাৰ খুব সুন্দৰকৈ ঠিতিমানে এইটো ভিডিঅ'ৰ শেষত লগাই দিব কভাৰখন, গুগল পে' নাম্বাৰ লগতে মোৰ যি একাউণ্টছৰ ডিটেইলছ একাউণ্ট নাম্বাৰ লগতে IFSC কোড গোটেইখিনি এইটো ভিডিঅ'ৰ শেষত দিয়া হ'ব। গতিকে আপোনালোকে অহাকালি সন্ধিয়া ঠিক 7:30 বজাত ময়ূৰ মিক্স আছামিজত যাব, যাই পেলাই আপোনালোকৰ যি দিব বিচাৰে যি বৰঙণি দিব বিচাৰে দিব পাৰিব। আৰু এইখিনিতে কৈ দিওঁ যিসকলে বৰঙণি দিব যি আংশিক পৰিমাণৰ ধন দিব তেখেতসকলৰ নিজৰ নিজৰ নামসমূহ এটা অন্য এটা ভিডিঅ' ক্ৰিয়েট কৰি পেলাই তেখেতসকলৰ নামসমূহ আমি লৈ দিম খুব সুন্দৰকৈ, নিজৰ নিজৰ নাম লগতে বৰঙণিৰ পৰিমাণ খুব সুন্দৰকৈ মই কৈ দিম। গতিকে আপোনালোকে অহাকালি প্লিজ মই অনুৰোধ কৰিছোঁ 7:30 বজাত আহিব ময়ূৰ মিক্স আছামিজত, অকণমান সহায় কৰিব যাতে আপোনাৰ অকণমান সঁহাৰিয়ে অকণমান অনুদানে কোনো এটা পৰিয়ালৰ মুখত হাঁহি বিৰিঙি উঠে। গতিকে বেছি দীঘলে নকৰোঁ, গতিকে আপোনালোকৰ এইটো ভিডিঅ'ৰ শেষত খুব সুন্দৰকৈ ডিটেইলছ দি দিম একাউণ্টৰ ডিটেইলছ লগতে গুগল পে' নাম্বাৰ। মুঠতে এটা কথাই কওঁ, অহাকালি সন্ধিয়া 7:30 বজাত সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ। চ' ভিডিঅ'টো ইমানতে শেষ কৰোঁ আজি, সেইবাবে মই ভিডিঅ'টো দিলোঁ মানে আপোনালোকে সকলোৱে অহাকালি 24 তাৰিখ 7:30 বজাত গধূলি লাইভত আহিব আৰু যিখিনি পাৰে আপোনালোকে যিখিনি সক্ষম বুলি ভাবি নিছে সকলোৱে মানে অলপ হ'লেও চেষ্টা কৰিব। আৰু মোৰ তাতে আপোনালোকে 1000টা মানুহ যদি অলপকৈ পইচা দিয়ে 1000 65 মান ছাবস্ক্ৰাইব আছে নেকি, তাৰ যদি 65টা বাদ দিওঁ বাৰু 1000টাও যদি মানুহ অলপ হ'লেও পইচা দিয়ে কিমানখিনি উঠিবনে নহয়, তো মোৰো ভাল লাগিব যে মোৰ চেনেলৰ পৰা অলপমান পইচা উঠি আছে, মোৰো বহুত ভাল লাগিব আপোনালোকে যদি অলপমান সহায় কৰে। তো ভিডিঅ'টো সেইবাবে বনালোঁ, আশা কৰোঁ আপোনালোকে অলপ হ'লেও অসমৰ মানুহক সহায় কৰিব। আৰু ভূপেন হাজৰিকাদেৱে কৈ গৈছিল মানুহে মানুহৰ বাবে, চ' মানুহে মানুহৰ বাবে অলপমান কৰিব লাগিব হয়নে নহয়। সেইবাবে ভিডিঅ'টো ইমানতে শেষ কৰোঁ, আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু মোৰ মিক্স আছামিজ নহ'লে আপোনালোক সকলোকে লগ পাম বুলি আশা ৰাখিল, আপোনালোকে যিমান পাৰে সিমান সহযোগ কৰিব আৰু আপোনালোকে গুগল পে'ৰ দ্বাৰাও দি দিব পাৰিব পইচাটো, যেনেকৈ দিয়ে আপোনালোকে যেনেকৈ সুবিধা পায় সেনেকৈ পইচাটো দি দিব। আজিলৈ ইমানে,
লগুমাগত নতুন ব্লগৰ লগত জয়া এখন।